শিলচরে দুটি পৃথক অভিযানে প্রচুর মাদক জব্দ করেছে পুলিশ প্রথম অভিযান শিলচর হোটেলে চলে সেখান থেকে বিপুল পরিমাণ হেরোইন সহ চারজনকে করেছে পুলিশ গোপন সূত্রের খবরের ভিত্তিতে শিলচর সদর পুলিশের অভিযানে বৃহৎ সাফল্য হোটেল থেকে বাক্স ভর্তি গ্রাম হেরোইন বাজেয়াপ্ত করতে সক্ষম হয়েছে পুলিশ শহরের আনাচে কানাচে বেড়ে উঠেছে মাদক পাচার বাণিজ্য এতদিন ধরে গ্রামাঞ্চল এলাকা থেকে বেশিরভাগ মাদকদ্রব্য বাজেয়াপ্ত করা হয়েছিল এবার মাঝ শহরে পুলিশের ধারাবাহিক অভিযানে বড় সাফল্য পেয়েছে কাছার পুলিশ শিলতর ফাটক বাজার কালীবাড়ির রোড চামড়া গুদাম এলাকায় মাদক বিরোধী বিশেষ অভিযান চালিয়ে মাদক সহ তিনজন পাচারকারীকে আটক করল পুলিশ ধৃতরা হল শিলচর ওয়াটার ওয়ার্কস রোডের আফজল হোসেন লস্কর চামড়াগুদাম এলাকার কবির আহমেদ লস্কর ওরফে বিক্রি ও রংপুর করাতি গ্রামের রণদাস সোমবার এই অভিযানের সময় তাদের কাছ থেকে সন্দেহজনক হেরোইন ও নগদ একুশ হাজার সত্তর টাকা উদ্ধার করা হয় পাশাপাশি একটি স্কুটি বাজেয়াপ্ত করে পুলিশ দুটি অভিযান নিয়ে বিস্তারিত তুলে ধরেন কাছাড়ের অতিরিক্ত পুলিশ সুপার সুব্রত সেন ড্ৰাগছৰ বিৰুদ্ধে কাছাৰ পুলিচৰ যিটো অভিযান সেই অভিযান অব্যাহত আছে যোৱাকালি আমি খবৰ পাইছিলোঁ যে কিছু দুঃচক্ৰই ড্ৰাগছৰ ব্যৱসায় কৰি আছে আমি পৃথক পৃথককৈ আমি দুটা অভিযান চলাইছিলোঁ প্ৰথম অভিযান ৰাতিপুৱাৰ ভাগতে চলিছিল আৰু তাত তিনিজনকৈ ব্যক্তি আমি আটক কৰিবলৈ সক্ষম হৈছিলোঁ আৰু তেওঁলোকৰ পজিশ্যনৰ পৰা এশ ভাইল ছাছপেক্টেড হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ যিটোৰ ওজন আছিলে পঁয়ত্ৰিছ গ্ৰাম তাৰ লগতে এখন স্কুটি আৰু দুটাকৈ মোবাইল ফোন আৰু কিছু কেচ পইচাও তেওঁলোকৰ আহ হাতৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছো এই তিনিজনকৈ লোক তেওঁলোকৰ নাম হয় আফজল হুছেইন লস্কৰ কবিৰ আহমেদ লস্কৰ আৰু ৰণী দাস ঠিক সেনেদৰে আবেলিৰ ভাগত আমি আৰু এটা ৰেড কৰিছিলো আৰু তাত ৰাহুল কুমাৰ চটু কুমাৰ কমল কুমাৰী আৰু শ্বেতা কুমাৰী এই চাৰিজন ব্যক্তি তেওঁলোকৰ ঘৰ বিহাৰত আৰু আমাৰ ইয়াত আগতে আমি কিছু সম্ভেদ পাইছিলোঁ যে তেওঁলোকে সুদূৰ বিহাৰৰ পৰা আহি আমাৰ শিলচৰ চহৰত তেওঁলোকৰ নিচাযুক্ত দ্ৰব্যৰ ব্যৱসায়ত তেওঁলোকে লিপ্ত হৈ আছে বুলি আৰু যোৱাকালি আমি এই এই চাৰিজন লোককে হাতে নাতে ধৰা পেলাইছিলো এখন হোটেলত তেওঁলোকে আত্মগোপন কৰি আছিল চেণ্ট্ৰেল ৰোডৰ এখন হোটেলত আৰু তেওঁলোকৰ পজিশ্যনৰ পৰা আমি এশ ষাঠি গ্ৰাম আমি ছাছপেক্টেড হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হৈছিলো যিটো তেওঁলোকে চাবোনৰ কেছত লুকুৱাই লৈ আহিছিলে আৰু গোটেইখিনি যোৱাকালি যিমানখিনি আমি নিচাযুক্ত দ্ৰব্য আমি চিজ কৰিবলৈ সক্ষম হৈছিলোঁ ট'টেল হৈছে প্ৰায় দুশ গ্ৰাম আৰু ইয়াত যদি মূল্য আপোনালোকে বিচাৰে প্ৰায় এক কোটিমান টকাৰ মূল্যৰ এই ড্ৰাগছসমূহৰ যিটো আন্তৰ্জাতিক বজাৰৰ যিটো মূল্য প্ৰায় এক কোটিমান হ'ব ইতিমধ্যে আহ টোটেল সাতজন ব্যক্তিৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে আৰু তদন্ত আৰম্ভ কৰা হৈছে